আজি আপোনালোকৰ বাবে লৈ আহিছোঁ গুড় দি বনোৱা পিঠাগুড়ি আৰু নাৰিকলৰ লাড়ু। খাবলৈ খুব সোৱাদ হয়। এইবাৰ বিহুত তেনেহ'লে আপোনালোকেও এনেদৰে বনাই চাবচোন, খুবেই ভাল পাব। স্বাগতম জনাইছোঁ হিমা ছবি চেনেলৰ এটি নতুন ভিডিঅ'লৈ। আহক তেন্তে ৰেচিপিটো আৰম্ভ কৰোঁ। এই লাড়ুৰ বাবে মই প্ৰথমে এখন ফ্ৰাই পেনত লৈছোঁ 1/2 কাপ পিঠাগুড়ি আৰু জুইৰ পৰিমাণটো একদম কমাই ৰাখিছোঁ আৰু ঘনে ঘনে এনেদৰে হেতাৰে লৰাই থাকিব। পিঠাগুড়িখিনি অকণমান গুটি গুটি যেন হ'ব যিহেতু পিঠাগুড়িখিনি শুকাই আহিছে, সেয়ে হেতাৰে অকণমান এনেদৰে সমান কৰি হেঁচি হেঁচি দিব, তেতিয়া ধুনীয়াকৈ মিহি হৈয়ে থাকিব। আৰু এয়া প্ৰায় 5-6 মিনিটমান লাগিলে এনেদৰে পিঠাগুড়িখিনি সিজালোঁ আৰু জুই বন্ধ কৰি দিলোঁ এতিয়া। কিন্তু জুই ঠাণ্ডা হোৱাৰ পাছতো পিঠাগুড়িখিনি লৰাই থাকিব, নহ'লে ৰঙচুৱা হৈ যাব। আৰু এতিয়া এখন প্লেটৰ ওপৰত মই এখন চালনী লৈ লৈছোঁ আৰু তাৰ ওপৰতে পিঠাগুড়িখিনি দি চালি লৈছোঁ, নহ'লে গোটা গোটাবোৰ থাকি যাব। আৰু এই গোটাখিনি আঁতৰাই এয়া মোৰ পিঠাগুড়িখিনি চালি লোৱা হৈ গ'ল। আৰু ইয়াতে মই দিছোঁ কাজু আৰু কাঠবাদাম এনেদৰে টুকুৰা কৰি কাটি লৈছিলোঁ আৰু সেইখিনিও দি দিছোঁ, অকণমান মিক্স কৰি লৈছোঁ। আৰু ইয়াতে দিছোঁ মই এচামুচ ঘি, মনোৰমা ঘি লৈছোঁ। আপোনালোকে যিকোনো ঘি বজাৰত পোৱা ল'ব পাৰিব। আৰু এইখিনি ভালদৰে সানি লৈছোঁ হাতেৰে। ঘি দিলে লাড়ুটো অলপ কোমল হয় আৰু খাবলৈও খুব ভাল হোৱাৰ লগতে খুব ধুনীয়া গোন্ধ এটা আহে ঘি। এতিয়া এই পিঠাগুড়িখিনিৰ ওপৰতে মই 1 কাপ শুকান নাৰিকলৰ গুড়ি দিছোঁ, বজাৰত সহজতে কিনিবলৈ পোৱা যায়। এইখিনিও মই ভালদৰে মিক্স কৰি লৈছোঁ। সাধাৰণতে মিঠৈৰ দৰে হয় কিন্তু নাৰিকল গুড়ি দিলে খাবলৈ সোৱাদ হয়। এতিয়া মই এখন ফ্ৰাই পেনত দিছোঁ 2 কাপ গুড়। এইখিনি ফচফচীয়া গুড় হয় আৰু ইয়াতে 1 কাপ পানী দি গুড়খিনি গলিবলৈ দিছোঁ। বেছি লিকটীয়া গুড় দিলে লাড়ুটো বেছি টান হয়, সেয়েহে অলপ ফচফচীয়া গুড় লৈছোঁ, যিটো পিঠা বনাবলৈও সুবিধা হয় সেই গুড়। আৰু এইখিনি মই আঠা হোৱালৈকে পগাই আছোঁ। এয়া ফেন ওলাব ধৰিছে, গুড়খিনি পাক উঠিছেই। আৰু অকণমান মই প্লেটত লৈ চাইছোঁ, খুব বেছি টাৰো কৰিব নালাগে, অকণমান আঠা আঠা ভাৱটো আহিলে বন্ধ কৰি দিব, নহ'লে বেছি পাক উঠিলে টান হ'ব। আৰু মই গেছটো বন্ধ কৰি দিলোঁ। ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট কৰিব আৰু লগতে যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে তেওঁলোকে কিন্তু ছাবস্ক্ৰাইব কৰি থৈ যাব চেনেলটো, আৰু লগতে কাকতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব। এতিয়া মই এই পিঠাগুড়িখিনিৰ ওপৰতে গুড়খিনি অলপ অলপ দি লৈছোঁ। বেছি দিলে হয়তো ঢিলা হ'ব পাৰে, সেয়েহে অলপ অলপ চামুচৰ সহায়ত দি লৈছোঁ আৰু গৰম হৈ থকাৰ বাবে মই এনেদৰে চামুচেৰে মিলাই লৈছোঁ। আৰু আটাইখিনি মিলাই লোৱাৰ পাছত মই এতিয়া হাতেৰে লাড়ু বনাই যাম। গুড়খিনি মই পিছত দৰকাৰ হ'বৰ বাবে অলপ থৈ দিছোঁ, অলপ অলপ এনেদৰে মঠি চাব, তেতিয়া যদি লাড়ু বান্ধে তেনেহ'লে এনেকৈ হৈ যাব। এয়া খুব ধুনীয়াকৈ লাড়ু বান্ধি গৈছে আৰু মাজে মাজে অকণমান শুকান যেন হ'লে আকৌ এনেদৰে গুড়ৰ ৰসটো দি ল'ব, তেতিয়া ধুনীয়াকৈ জোখত লাড়ু বান্ধিব পাৰিব। এয়া খুব ধুনীয়া হৈছে লাড়ুবোৰ, আপোনালোকে দেখিছে নিশ্চয়। যিসকলে পকা মিঠৈ খাবলৈ অলপ টান পায় এনেদৰে খাই চাবচোন, খাবলৈ খুব ভাল পাব। খুবেই সানোতেও গোন্ধটো আহিছে, নাৰিকল আৰু ঘি গোন্ধ খুব ধুনীয়া গোন্ধাইছে। আৰু এইখিনি মোৰ লাড়ু হৈ গ'ল, কেনেকুৱা পালে জনাব। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে সকলোলৈ অশেষ ধন্যবাদ থাকিল।